Namaskar. Rapid fire break free on a condole. I'm Swagodon Zanaisu. Aru Aziak, Biche, Bihoyo, Apnagor Homukolehesu. Aru Azir Bihokloi, Amar Onusan or Nam Huse, Geho. আজিৰ বিশেষ বিষয় আলোচনা কৰাৰ কাৰণে মোৰ কাষত আছে বিধান বৰুৱা স্বাতি বৰুৱা আসলে স্বাগতম জনাইছো আৰু আমি এই বিশেষ বিষয়ৰ মাজলৈ সোমাই গৈছো প্ৰথমতে শুভেচ্ছা জনাইছো আপোনাক ওয়েলকাম এটা 15 বছৰীয়া সুপ্ৰিম কোৰ্টত 15 বছৰ এক সংগ্ৰাম আৰু এই 15 বছৰীয়া সংগ্ৰামত আপোনালোকে জয়লাভ কৰিলে আৰু আপুনি ক'ব বিচাৰিছে যে এয়া 15 বছৰ নহয় আসলে প্ৰায় 150 বছৰীয়া সংগ্ৰাম Actually, so okay, our legal procedure by legal court procedure bahire jetia mane 1860 Indian Penal Code ona hoisile mane India applicable korisile British ase mane Victorian colonial rule buli kobo pari ami he homar pura aziloi ei bostukhini continue soli asile aru police aru other force personnel bilake Section 3772 বিরাট ভাবে মিসইউজ কৰি আহিছিল আৰু এই বস্তুটো কোৰ্টৰ দ্বাৰস্থ হৈছিল ফার্স্ট টাইম যেতিয়া খেৰাতি কেছ খেৰাতি মানে একচুৱালি কেছ খেৰাতি কেছটো কি আছিল এটা ট্ৰান্সজেন্ডাৰে এটা বিয়াৰ ফাংচনত মানে বধাই কৰিব গৈছিল তেতিয়া কিছুমান ব্ৰিটিছ পুলিছে তাক তাৰ পৰা ধৰি পেলে জেলত ভৰাই দিছিলে আৰু সেকশন 377 লগাই দিছিলে তাৰ পিছত কোৱা হৈছিল যে হি একচুৱালি মেল হয় ছোৱালীৰ নিচিনা হাক পোহাক মানে পাৰ্চনেশ্যন হাঁ পাৰ্চনেশ্যন কৰি মানে ইয়ে কৰি আছে জীৱন যাপন কৰি আছিলে সেই ফাৰ্ষ্ট খেৰাতি কেছটো কোৰ্টত ৰিফ্লেক্ট কৰিছিলে আৰু সেই তেতিয়াৰ পৰা এতিয়ালৈ আমি এই সেকশন 377 লৈ আমি বহুতখিনি যুঁজিবলগীয়া হৈছিল আৰু এই যুঁজি আজি ইমান বছৰ পিছে সুপ্ৰিম কোৰ্টৰ মানে কনষ্টিটিউচনেল বেঞ্চে আমাৰ এই অধিকাৰখিনি সাব্যস্ত কৰিলে অৰ্থাৎ 1860 চনত যেতিয়া 377 ইণ্ডিয়ান পিনেল কোড আহিছিলে আৰু তেতিয়া কোৱা হৈছিল যে হোমোছেক্সুৱেল ইণ্টাৰকোৰ্চ এটা ক্ৰিমিনেল অফেন্স আৰু তেতিয়াৰ পৰা একচুৱেলি আৰু কিছু পূৰ্বে পূৰ্বলৈকে এই মোটামুটি চলি আহিছে অৰ্থাৎ ব্ৰিটিছৰ দিনৰ এটা এখন আইন আমি এতিয়াও মানি আহিছিল হয় সেইটোৱে আপুনি আৰু এটা বস্তু চাব যি মানে ব্ৰিটিছ যোনজনে মানে এই লখিনি আনিছিলে সিহঁতে ইণ্ডিয়াৰ পৰা গৈ নিজৰ দেশত অলৰেডি 50 ইয়াৰ্ছ আগতে সেই লখিনি চেঞ্জ কৰি দিছিল হয় বাট আমাৰ ইণ্ডিয়ান কালচাৰৰ ট্ৰেডিশ্যনত এই বস্তুটো এডাপ্ট কৰি লৈছিলে এজ এ ছেকশ্যন টু হিউমিলিয়েট মানে কমিউনিটিটোক হিউমিলিয়েটেড কৰাৰ বাবে আৰু এইখিনি আজি আমি এই ৰায়খিনি আৰু কনষ্টিটিউচনেল সাংবিধানিক অধিকাৰটো আমি সুপ্ৰিম কোৰ্টৰ পৰা পালোঁ আৰু ইয়াৰ বাহিৰতো আপুনি আৰু এটা বস্তু চাব এই লখিনি ইমানভাৱে মিছইউজ কৰা হৈছে ইমানভাৱে মিছইউজ কৰা হৈছে আৰু মষ্ট মানে কমিউনিটি পাৰ্চনছবিলাকে বিৰাট চাফাৰাৰ্ছ ঠিক আছে আৰু বহুতে সেইটো এই লটো খালি মানে কাৰোবাৰ মানে ইউজৰ কাৰণে বহুত মিছইউজ কৰা হৈছে আপুনি চাব ৰিচেণ্টলি বহুতকেইটা আমাৰ তথাকথিত আমাৰ এম পিছবোৰ আছে যিহঁতে মন্তব্য কৰাৰ পৰা বিৰত থকা নাই এতিয়াও সিহঁতে কৈছে যে মানে এইটো মানে পশু বা জন্তুৰ লগত কৰা কামবিলাকো বিকৃতি বাট সুপ্ৰিম কোৰ্টৰ জাজমেণ্টত ক্লিয়াৰলি ব্যাখ্যা কৰিছে বিজেপিৰ এজন সাংসদে কৈছে এই সম্পৰ্কে হয় যে সুপ্ৰিম কোৰ্টৰ জাজমেণ্টত ক্লিয়াৰলি মেনশ্যন কৰিছে যে আমি সেইটো পাৰ্চিয়েলি আমি ইয়ে কৰিছোঁ ষ্ট্ৰাইক ডাউন কৰিছোঁ মানে যদি কোনোবা কনচেনচুৱেল ছেম ছেক্স পাৰ্টনাৰ নিজৰ বেডৰুমত কি কৰি আছে আৰু সিহঁতে ৰিলেশ্যনশ্বিপ ৰাখে নে মেৰেজ কৰে তাত আমাৰ এই ছেকশ্যনটো এপ্লিকেবল নহয় বাট দিছ ছেকশ্যন এপ্লিকেবল হ'ব যদি আমি বিষ্টিয়ালিটিত ইনভল্ভ হওঁ বিষ্টিয়ালিটি মানে আমি কিবা পশুৰ লগত মানে এনিমেলছৰ লগত যদি আমি কিবা কাৰ্নেল ইণ্টাৰকোৰ্চ কৰোঁ আৰু তেখেতে যিটো বিকৃতিৰ কথা কৈছে সেই বিকৃতিটো আপুনি চাব ইভেন আমাৰ অৰ্থডক্সৰ যিটো স্ক্ৰিপ্ট ঋগবেদ তাতে অলৰেডি মেনশ্যন আছে বিকৃতি এবং প্ৰকৃতি মানে হোৱাট ইজ আনন্যাচুৰেল ইজ নেচাৰেল সো এইখিনি বস্তু আছে যেটো আজি আমাৰ খুব ভাল লাগিছে আৰু আমি বহুত উৎফুল্লিত আৰু আজি দেখা গৈছে যে ভাৰতৰ বিভিন্ন প্ৰান্তত উৎফুল্লিত হৈ পৰা দেখা গৈছে এল জি বি টি কমিউনিটি আৰু আমি প্ৰথমতে আমি পি চি আৰ টিমক অনুৰোধ জনাম তেওঁলোকৰ উল্লাসৰ
এক ফাঁসি আমি সবলে সাম Party, I don't know, it's just so difficult to express. Amazing, it's just amazing. It's a very small move, but yet very, very fundamental. Really relieved. It's a huge weight off our shoulders. It was a lot of nights we couldn't sleep, and it's finally everything's fine for all of us. Not surprised that we didn't get a lot of support inside, but finally the judgment came for our favor, and that's all we need as the youth of tomorrow. We need to be who we are. We cannot be somebody else for the law, and we're finally free to be who we are in front of the law, and that's all we want. Literally just the first step. It's just decriminalization, so society's mind is not going to change overnight. I think this is really going to need a lot of effort from us to eradicate discrimination in other spheres. So we are going to have to do advocacy. That is something that is going to have to continue. Just sexuality education from like school level, to tell people that this is nothing different, like we are just who we are, like anybody. দেখা গৈছে যে ভাৰতৰ সমগ্ৰ ভাৰততে এতিয়া এল জি বি টি কমিউনিটিৰ মাজত দেখা গৈছে এনেধৰণৰ উল্লাস উৎসাহ আপুনি ক'লে ইতিমধ্যে যে 1860 চনৰ এখন আইন আৰু এই আইনখনকে আমি মানি চলি আছোঁ কিন্তু আটাইতকৈ ডাঙৰ কথা হ'ল যে ইংৰাজী আমাৰ পৰা গুচি গ'ল আৰু ইংৰাজী অৰ্থাৎ ইংলেণ্ড আৰু ৱেলছত কিন্তু এই আইন 50 বছৰ আগতে হ'ল আৰু এতিয়া যদি আমি কওঁ বহুকেইখন ৰাষ্ট্ৰত এতিয়া এল জি বি টি কমিউনিটিৰ মাজত মানে সমলিংগৰ বিবাহ সম্ভৱ তাৰ ভিতৰত মই যদি কওঁ আৰ্জেণ্টিনা বেলজিয়াম ব্ৰাজিল কেনাডা ডেনমাৰ্ক মই ইতিমধ্যে ইংলেণ্ড ৱেলছৰ কথা ক'লোৱেই ফিনলেণ্ড আছে ফ্ৰান্স আছে আইচলেণ্ড আছে লাক্সেমবাৰ্গ আছে নেডাৰলেণ্ডছ আছে নিউজিলেণ্ড নৰৱে পৰ্টুগাল স্কটলেণ্ড ছাউথ আফ্ৰিকা স্পেইন ছুইডেন ইউনাইটেড ষ্টেটছ বা উৰুগে এই ইমান দীঘলীয়া তালিকা এখন ইমানকেইখন দেশে ইতিমধ্যে সমলিংগৰ মাজৰ বিবাহ মানে লিগেলাইজ কৰিছে কিন্তু ভাৰতত ইংৰাজে দি থৈ যোৱা সেই 1860 চনৰ আইনখনে আমাৰ হাতলৈ চলি আহিছে আৰু এতিয়া যেতিয়া আজি সুপ্ৰিম কোৰ্টে যেতিয়া এই ৰায়দানটো দিলে ইয়াৰ পিছত আমি যি অধিবক্তাৰ ভাষ্য আমি চাবলৈ যত্ন কৰিম অধিবক্তাই ইতিমধ্যে কৈছে কি হৈছে কেনেকুৱা ধৰণে ৰায়দানটো দিয়া হৈছে আমি প্ৰথমতে অধিবক্তাৰ ভাষ্য চাই লৈছোঁ টু কনচেন্টিং এডাল্টছ হেভ সেক্স অফ এনি টাইপ ইন প্ৰাইভেট দ্যাট দেৰ ইজ কনচেন্ট এণ্ড ইট ইজ ইন প্ৰাইভেট It will not be an offense under 377. So 377 has been held to be, to that extent, unconstitutional. Two consenting adults have sex of any type in private, that there is consent and it is in private, it will not be an offense under 377. So 377... Here, Asil, Adhibaktar Bhasyo, what do you say? আপনি আপনি চাব বহুতখিনি মানে বহুত এটা মানে আমাৰ ছ'চাইটিত বহুতখিনি এতিয়া আমাৰ খালি জাজমেণ্ট ইজ দ্য ফাৰ্ষ্ট ষ্টেপ এতিয়া চাব লাগিব যে আমাৰ অসম চৰকাৰে বা বেলেগ বেলেগ ৰাজ্য চৰকাৰবিলাকে কেনেকৈ সেই বস্তুটো ইমপ্লিমেণ্ট কৰে আপুনি চাব ইভেন যিবিলাক সংগঠনে মাত মতা নাছিলে মানে চাইলেণ্টলি বহি আছিল আজি মানে অপেনলি RSS-এ কৈ আছে যে উই আৰ নট এগেইনষ্ট হোমোছেক্সুৱেলিটি আমি সমকামীৰ বিৰোধিতা কেতিয়াও কৰা নাই আমি সমকামীৰ বিৰোধিতাৰ এগেইনষ্টত নহয় তো সেইকাৰণে এতিয়া চাব লাগিব যে আমাৰ অসম চৰকাৰে কিভাৱে এই বস্তুখিনি ইমপ্লিমেণ্ট কৰে কাৰণ বহুত সময়ত দেখা গৈছে যে সুপ্ৰিম কোৰ্টৰ পৰা জাজমেণ্ট কিবা এটা আহিলে অসম চৰকাৰে সেই জাজমেণ্টটো ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে 10 বছৰ 15 বছৰ 20 বছৰ লগাই দিয়ে তো সেতিয়া এইটো এতিয়া মানে অসম চৰকাৰৰ কৰণী থাকিব কিন্তু এটা কথাত বাধ্যবাধকতা এটা আছে যেনে ধৰক আগতে যিখিনি হোমোছেক্সুৱেলিটিক লৈ পেলাই বহুতক যি গ্ৰেপ্তাৰ কৰা বা আইনী হাৰাশাস্তি কৰাৰ কিছুমান কথা উত্থাপন হৈ আছিলে অৱশ্যে সেই হাৰাশাস্তিৰ পৰা কিন্তু এল জি বি টি কমিউনিটিৰ ৰক্ষা পৰিব কিন্তু এতিয়া হয় বহুতখিনি ৰক্ষা পৰিব আৰু এটা বস্তু চাব আমাৰ ইভাৰ মানে ইণ্ডিয়ান পেনাল ক'ডত বহুত ছেকশ্যনছ আছে যিবিলাকৰ নেচেচাৰী ইণ্টাৰপ্ৰিটেশ্যন এতিয়াও প্ৰয়োজনীয় মই চিম্পলি এটা কথা কওঁ যিটো আপুনি অলপ আগতে উল্লেখ কৰিছে মানে সমকামী বিবাহ মানে ছেম ছেক্স মেৰেজ এতিয়া কওঁ যে সম্ভৱ হয়নে যে মানে ল'ৰাই ল'ৰাই বিয়া পাতিব পাৰেনে বা ছোৱালী ছোৱালীয়ে বিয়া পাতিব পাৰেনে আপুনি চাব আমাৰ যিটো আৰ্টিকল 21 ৰাইট টু লাইফ চবকে সমানভাৱে জীয়াই থকাৰ অধিকাৰ সেই এম্বিটটো আৰ্টিকল 21 বিৰাট ডাঙৰ ঠিক আছে সেই আৰ্টিকেলৰ আণ্ডাৰত পৰে আৰু ইয়াৰ বাহিৰত
আপুনি চাব যিমান কেইটা আমাৰ মেৰেজ এক্ট আছে, হিন্দু মেৰেজ, পাৰ্চি মেৰেজ, খ্ৰীষ্টান মেৰেজ, মুছলিম মেৰেজ এক্ট, আপুনি চাব তাতে উল্লেখ আছে এটা মেৰেজ তেতিয়াহে কনজিউমেটেড হয় যেতিয়া এটা ছোৱালী আৰু এটা ল'ৰাৰ মাজত সেই বিয়াটো হয়। কিন্তু কোনো লত স্পেচিফিকেলি মেনশ্যন নাই যে সেই ল'ৰাটো বায়'লজিকেল ল'ৰা হ'ব লাগিব বা ছোৱালীজনী বায়'লজিকেল ফিমেল হ'ব লাগিব। সেইকাৰণে নেচেচাৰী বহুত ইণ্টাৰপ্ৰিটেশ্যনৰ প্ৰয়োজন আছে আমাৰ ইণ্ডিয়ান লজত, যিবিলাক লুফহোলছ ব্ৰিটিছাৰ্ছে ৰাখি গৈছিলে একচুৱেলি সিহঁতে নিজৰ তেতিয়াৰ, হয়তো তেতিয়াৰ যিটো পৰিৱেশ পৰিস্থিতি আছিল বা তেতিয়াৰ যিখিনি সামাজিক কথা যিখিনি আছিল সেই তেতিয়া হয়তো সেয়া প্ৰয়োজনীয় আছিল এটা সময়ত। কিন্তু এতিয়া যিহেতু সময়ৰ সলনি হৈছে, পৰিৱেশ পৰিস্থিতি সলনি হৈছে বা যি ব্যাখ্যাবোৰ আছিল ব্যাখ্যাবোৰ সলনি হৈ আছে, সেইটো সেইটো জাষ্টিছ দীপক মিশ্ৰাই খুব ভাল এটা কথা কৈছে যে সময়ৰ লগত ল চেঞ্জ হ'ব লাগিব। নিশ্চয়। আৰু তেখেতৰ ফাৰ্ষ্ট লাইনটো আছিলে দেট আই এম ৱাট আই এম টেক মি এজ আই এম, মানে মই যেনেকে তেনেকে তুমি মোক গ্ৰহণ কৰিব লাগিব। নিশ্চয়। ঠিক আছে, তো সেইকাৰণে মানুহৰ নিজাভগীয়া কালেক্টিভ মৰালিটি থাকিব পাৰে, কিন্তু নিজৰ কালেক্ট নিজৰ ব্যক্তি মানে নিজৰ পাৰ্চনেল মৰা কালেক্টিভ মৰালিটি কেতিয়াও আনৰ ওপৰত এপ্লিকেবল আমি কৰিব নোৱাৰোঁ। নিশ্চয় নিশ্চয়। এতিয়া চাওক যে ফ্ৰান্সত এতিয়া বিবাহ যিটো সমকামী বিবাহৰ ক্ষেত্ৰত কোনো বাধ্যবাধকতা নাই। মই এতিয়া আপোনাক এটা ফাঁচু আগবঢ়াব লৈছোঁ, তেওঁ হ'ল কেশৱ চুৰী। অ'কে, কেশৱ চুৰী আপুনি জানিব। হয়। তেওঁ ফ্ৰান্সত বিয়া পাতিলে। হয়। তেওঁৰ এগৰাকী কেশৱ চুৰীৰ স্বামী থকা বুলি কৈছে। কিন্তু যেতিয়া ভাৰতলৈ আহিছে, ভাৰতলৈ অহাৰ পিছত কিন্তু তেওঁৰ সেই বিবাহখন গ্ৰহণযোগ্য নহয় এতিয়া, মানে ফ্ৰান্সৰ ল'ৰ লগত ভাৰতৰ ল'ৰ এক অন্তৰায় আছে, আৰু অন্তৰায়টোৰ কাৰণে য'ত তেওঁ লিগেলাইজ এজন লিগেল স্বামী এজন আছে তেওঁৰ, কিন্তু ভাৰতত আহি সেইগৰাকী স্বামী তেওঁৰ স্বামী হ'ব নোৱাৰে, কিয়নো ভাৰতত সেই আইন হোৱা নাছিলে। আৰু এতিয়া চাওকচোন কেশৱ চুৰীৰ ভাষ্যটো আমি এতিয়া চাবলৈ লৈছোঁ, আৰু কেশৱ চুৰীয়ে কি কৈছে আমি এবাৰ কেশৱ চুৰীৰ ভাষ্য চাইছোঁ। Finally, the whole world, jo puri duniya hai, unhone equal rights de diye, wahan par to marriage equality bhi hai, mere jo pati hain wo actually French hain aur wahan par legal hai, to ab now it's better because now in India I also want the same right, I also want my marriage to be recognized. Kya hua, meri shaadi hui thi wahan par France mein, dharti phati nahi na, koi koi earthquakes to nahi aaye, puri duniya khatam nahi hui na, so that's it, now it's very good. It's going to open the doors for the same sex marriages. It's going to open many other doors also. It's going to talk about also mental health issues. It's going to talk about also the subjugation and torture that kids go through for being in this community. It's also going to open doors for insurance, for inheritance. Mere jo khud ke company mein hai wahan par bhi I have more than 10 trans people that are working for me. Ab ye bahar aayega ki no, transgender is no longer just prostitutes and beggars. They are also people. We are also people. We run businesses. We also work, we're blue collar workers, white collar workers, we're everywhere. The LGBT2 community is too big now for us to ignore. We're everywhere, we're a part of you. Normalization is what we want. Hey, how's the case of Suri Bhasa apne hunile ki go idea চাওক তেখেতে বিৰাট সঁচা কথা কৈছে, আৰু কেশৱ চুৰী মোৰ FB ফ্ৰেণ্ডো হয়। ঠিক আছে, আৰু মানে আমাৰ মাজতে সদায় মানে কনভাৰ্চেশ্যন চলি থাকে যে আমি মানে ইণ্ডিয়াত আমি এক্টিভিষ্টবিলাকে কি কৰি আছোঁ কম্পেয়াৰিং টু দ্য আদাৰ কাণ্ট্ৰিজ। আদাৰ কাণ্ট্ৰিজ গভৰ্ণমেণ্ট আৰ ভেৰি মাছ চেঞ্চিটিভ, আৰু তাতে আমাৰ ইয়াৰ দৰে মানে বিউৰোক্ৰেটচি মানে ডিচিশ্যন ইজ ফুল এণ্ড ফাইনেল সেই বস্তুটো নচলে বহুত ক্ষেত্ৰত মই দেখিছোঁ। যেতিয়া মই কনফাৰেন্স এটেণ্ড কৰিবলৈও গৈছোঁ মই বহুত ক্ষেত্ৰত মই পাইছোঁ তেনেকৈ। আপুনি চাব আমাৰ অসমত স্পেচিফিকেলি অসমত আৰু স্পেচিফিকেলি আমাৰ সমাজ কল্যাণ বিভাগত বহুত আপুনি চাব IPS IAS অফিচাৰবিলাক ট্ৰান্সফাৰ হয়, কিছুমান এনেকুৱা অফিচাৰ্ছবিলাক আছে যিহঁতে মানে গদ্দিটো এৰিব নিবিচাৰে আৰু সিহঁতে আজি 10 বছৰতকৈ বেছি সিহঁতৰ চাকৰি হৈ গ'ল, ট্ৰান্সফাৰেবল জব, তাৰপিছতো ট্ৰান্সফাৰ নহয়। তো সেইকাৰণে বহুতখিনি যেতিয়া এই বস্তুখিনি হয় তেতিয়া কৰাপশ্যন আৰু মানে মানে পৰুৱাৰ নিচিনা মানে ডিপাৰ্টমেণ্টটো খাবলৈ ধৰে আৰু শেষ কৰি দিয়ে। বাৰু বহুত পাব্লিকলৈ মই এটা মানে অনুৰোধ বা আমাৰ অসম ৰাজ্যলৈ এটা অনুৰোধ, মই নিজৰ ব্যক্তিগত অভিজ্ঞতাৰে মই কৈ আছোঁ, যিটো আমি সদায় আমি গভৰ্ণমেণ্টক দোষ দিওঁ বা দোষাৰোপ কৰোঁ, গভৰ্ণমেণ্ট ইজ ভেৰি মাছ চেঞ্চিটিভ, গভৰ্ণমেণ্টে চবৰ অধিকাৰৰ বাবে সদায় মাত মাতি আহে
আৰু গভৰ্ণমেণ্টৰ পৰা প্ৰপাৰলি টাইম টু টাইম ফাণ্ড এলোকেটেড হৈ থাকে কিন্তু সেই ফাণ্ডটো আমোলাবিলাকে ইউটিলাইজ নকৰাৰ বাবে সেই ফাণ্ডটো হয়তো ৰিকল হয় নহ'লে ঘূৰি গুচি যায় আৰু আমি শেষ পৰ্যায়ত গৈ পেলাই আমি চৰকাৰক আমি দোষাৰোপ কৰোঁ বা মানে আমি ইয়ে কৰোঁ ব্লেম কৰোঁ কিন্তু আচলতে একচুৱেলি মানে চৰকাৰত মানে গভৰ্ণমেণ্টত কেউ বেছি হ'ল দোষী হ'ল এই আমোলাবিলাক যিবিলাকে মানে এই ডিপাৰ্টমেণ্টবিলাকৰ বৰবাদ কৰি দি আছে এলজিবিটি কমিউনিটিৰ ক্ষেত্ৰত এনেকুৱা কিবা কৰিছে নেকি বাৰু বহুত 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 আপুনি ৰিচেণ্টলি চাব মই আপোনাক দুটা একদম ডেফিনেট এক্সাম্পল দি আছোঁ 2014ৰ আমাৰ ট্ৰান্সজেণ্ডাৰ জাজমেণ্ট আহিল জাজমেণ্ট অহাৰ পিছতে আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট মানে নিমাত হৈ বহি আছিলে 3.5 বছৰ ধৰি তাৰপিছত আমি আকৌ পি আই এল ফাইল কৰিব লগা হ'ল মই পেটিশ্যনাৰ আছিলোঁ মই পি আই এল ফাইল কৰিলোঁ পি আই এল ফাইল কৰাৰ পিছত তাৰপিছতহে মানে গভৰ্ণমেণ্ট আমোলাবিলাকৰ গদি লৰিছে আৰু সেইখিনি কথা কোৰ্টেও মেনশ্যন কৰিছে নিজৰ জাজমেণ্টত যে অনলি কোৰ্টৰ নটিচ পোৱাৰ পিছতহে কোৰ কমিটি গঠন হৈছে ইয়াৰ আগতে মানে অফিচিয়েল জুৱাৰ চাইলেণ্ট আৰু ইয়াৰ পিছত ৰিচেণ্টলি আমি গম পালোঁ আমাৰ কাৰণে ফাণ্ডো এলোকেটেড হৈ আহিছে কিন্তু সেই ফাণ্ডটো এতিয়ালৈকে ইউটিলাইজ হোৱা নাই কিছুমান আমোলা আছে যিবিলাকে মানে একো কাম কৰিব নিবিচাৰে আৰু মিটিং আছে অভাৰলোডৰ মিছা দোহাই দি দি কামবিলাক পেণ্ডিং কৰি ৰাখে আৰু ফাণ্ডবিলাক ইউটিলাইজ নকৰে আৰু সেই বস্তুটো এতিয়া মই ক'লোঁ ন যে যেতিয়া মানে সুপ্ৰিম কোৰ্টৰ কিবা জাজমেণ্ট আহে সেইটো ইমপ্লিমেণ্ট হ'বলৈ বহুত 15 বছৰ 10 বছৰ লাগি যায় একচুৱেলি সেই 10 বছৰ 15 বছৰটো মানে গভৰ্ণমেণ্টৰ নালাগে এই অফিচিয়েলছবিলাকে পেণ্ডিং কৰাই থৈ দিয়ে মানে বিউৰোক্ৰেটছক লৈ আপোনাৰ এনেকুৱা যি অভিযোগ আছে কি তেওঁলোকৰ কোনো মানে তেওঁলোকক কামত লগাব নোৱাৰে আমি আমি গভৰ্ণমেণ্ট যদি ষ্ট্ৰিক্ট হয় উই বিলিভ দেট হিটলাৰ ৰুল ইজ ৰিকুৱাৰ্ড এই ক্ষেত্ৰত হিটলাৰ ৰুল অতি মানে প্ৰয়োজনীয় এইকাৰণে প্ৰয়োজনীয় যে আমি উইদাউট আই পি এছ বা আই এ এছ অফিচাৰৰ উইদাউট দেম যদি আমি নৰ্মেল কেপেবল কেণ্ডিডেটছক যদি আমি চান্স দিওঁ ভালকৈ ডিপাৰ্টমেণ্টবিলাক আমি চলাব পাৰিম উই ডোণ্ট ৰিকুৱাৰ্ড আমাৰ উই ডোণ্ট ৰিকুৱাৰ্ড এনি পাৰ্চন টু বি মানে ৰিকগনাইজড বাই ইউ পি এছ চি অৰ এ পি এছ চি বহুত চাফিচিয়েণ্ট কেপেবল কেণ্ডিডেটছ আছে দ'জ ৱু আৰ ৱেইটিং জাষ্ট বিকজ সিহঁতে কোনো একো মানে চান্স পোৱা নাই সিহঁতে গভৰ্ণমেণ্ট জবত আহিব পৰা নাই বহুত কেপেবল কেণ্ডিডেটছ আছে যিবিলাকে হয়তো আমাৰ অসমৰ ইনফ্ৰাষ্ট্ৰাকচাৰো মানে উইদিন 10 ইয়াৰ্ছ ডেভেলপ কৰি পেলাই বহুত হাই ফাই কৰি দিব পাৰে জাষ্ট বিকজ সিহঁতক কোনো অপৰচুনিটি দিয়া নহয় মানে সিহঁতে তেনেকুৱা সা সুবিধা নাপায় সেইকাৰণে ওলাই আহিবলৈ সক্ষম নহয় এতিয়া কি হ'ব সেইকাৰণে আমি ভাবোঁ যে মানে সন্তুষ্ট হয় নে নহয় এতিয়া জাজমেণ্টৰ পিছত জাজমেণ্ট চাওক আমি হাই কোৰ্টছ বা সুপ্ৰিম কোৰ্টছ এইখিনি আমি কোৰ্টৰ পৰা ন্যায় ক্ষেত্ৰত আমি বহুত মানে ভাল ভাল জাজমেণ্ট এতিয়ালৈকে আমি পাইছোঁ কিন্তু সেই জাজমেণ্টকেইটা ইমপ্লিমেণ্ট কৰিবলৈ আমাৰ আমোলাবিলাকৰ চকীৰ পৰা নলৰা অৱস্থা আৰু আপোনাক এটা প্ৰসংগ উল্লেখ কৰোঁ যে যেতিয়া 2013 চন হ'ব নেকি যেতিয়া আপোনাৰ শশী থাৰুৰে আপুনি চাব সেইকাৰণে যেতিয়া শশী থাৰুৰে প্ৰাইভেট মেম্বাৰ বিল আনিছিলে লোকসভাত 2013 চন এক বছৰ আগৰ কথা হলচনত যিটো গে ৰাইটছৰ ওপৰত হোমোছেক্সুৱেল ৰাইটছৰ ওপৰত যিখিনি লোকসভাত প্ৰাইভেট মেম্বাৰ বিল আনিছিলে সেইটো বাই মেজৰিটি সেই বিলটো পাৰিত কৰিব দিয়া নাছিলে আৰু সেই বিলটো ইন্ট্ৰডিউচো মানে হোৱা নাছিল ইন্ট্ৰডিউচ হোৱাৰ আগ পৰ্যায়ে উইথ বাই ভোট অফ মেজৰিটি সেই বস্তুটো কেনচেল কৰি দিয়া হৈছে অৰ্থাৎ চৰকাৰৰ ফালৰ পৰা আপোনালোকক নাই চাওক আমি প্ৰবঞ্চনা কৰাৰ কাৰণে চেষ্টা কৰি আছে নেকি বাৰু একচুৱেলি সেই প্ৰবঞ্চনাটোৰ ইনডাইৰেক্ট হেণ্ডল এই বিউৰোক্ৰেটছবিলাক ঠিক আছে কাৰণ বহুতখিনি ৰাইজৰ সমস্যা চৰকাৰ বা মিনিষ্টাৰৰ কাণত নপৰাৰ আগতে ফাইল গাইব হৈ যায় সেইটো মই ভাবোঁ যে মিনিষ্টাৰবিলাকে যদি অলপ ষ্ট্ৰিক্ট হয় আৰু উইকলি উইকলি যদি স্ক্ৰুটিনি আৰু ৰিভিউ কৰে কণ্ডাক্ট ৰিভিউ আৰু সিহঁতৰ যিবিলাক আননেচেচাৰী মিটিংছবোৰ আছে যে দিল্লী যাব লাগিব মুম্বাই যাব লাগিব কলিকাতা যাব লাগিব সেইবোৰ ইমিডিয়েটলি বন্ধ কৰক সেইবিলাক ইমিডিয়েটলি বন্ধ কৰি পেলাই ৰিভিউ কৰক মান্থলি ৰিভিউ কৰক আৰু এটা এটা প্ৰিন্সিপাল ছেক্ৰেটেৰীবিলাকক 5টা 6টা 4টা ডিপাৰ্টমেণ্টৰ অভাৰলোড দায়িত্ব নিদিব এটা প্ৰিন্সিপাল ছেক্ৰেটেৰী অনলি কনচাৰ্ণ ফৰ ওৱান ছিংগল ডিপাৰ্টমেণ্ট
যদি আপোনালোকৰ মেন পাৱাৰ কম হৈছে তেনেহ'লে উইথ দ্য হেল্প অফ হোম মিনিষ্ট্ৰী দেয়াৰ আৰ প্ৰচিজাৰ্ছ যে আপুনি IAS IPS আনিব পাৰে কাৰণ সেইকাৰণে অভাৰলোডটোৰ কাৰণে বহুত সময়তে কি হয় যে আমোলাবিলাকে কাম কৰিব নোৱাৰে এতিয়া আপুনি কি ভাবিব চৰকাৰক কি আহ্বান জনাব চৰকাৰক আমি সেইটোৱে আহ্বান জনাম যে প্ৰপাৰ মেকানিজম লাগে কাৰণ আমি বহুত সময়ত দেখিছোঁ যে গভৰ্ণমেণ্টে মানে পাৱাৰ এইটো আমাৰ এইটো চৰকাৰ পাৱাৰত অহাৰ আগতে যিবিলাক কথা কৈছিলে সেইবিলাক বহুতখিনি পৰ্যায়লৈ সিহঁতে কাম কৰিও গৈছে বাট বহুতখিনি বস্তু মানে ৰাইজৰ হাতত পোৱাৰ আগতে বস্তুবোৰ মানে হাৱা হৈ গৈছে তো সেইকাৰণে মানে অসম চৰকাৰ আৰু গভৰ্ণমেণ্ট মিনিষ্টাৰবিলাকে চেন্সিটাইজ হ'ব লাগিব আৰু বিৰাট ইফেক্টিভলি আৰু এটা মানে এটা মেকানিজম ক্ৰিয়েট কৰিব লাগিব যাতে একদম তীক্ষ্ণ নজৰ এইবিলাকৰ ওপৰত থাকে তীক্ষ্ণ নজৰ দিব বুলি আপুনি ভাবেনে আগৰ কথাখিনিলৈ চাই কাৰণ মানে সেইটোৱে ক'লোঁ যে আমাৰ মিনিষ্টাৰৰ কাণত কিবা এটা বস্তু পোৱাৰ আগতে সেই বস্তুটো ক'ৰবাত হাৱা হৈ যায় তো আৰু এটা বস্তু মই মানে অসম চৰকাৰক আহ্বান কৰিব বিচাৰিছোঁ এটা এটলিষ্ট লেণ্ডলাইন ফোন নহয় কাৰণ লেণ্ডলাইন ফোনত বহুত টাইমত কি হয় আপোনালোকৰ PS বা PAবিলাকে যদি কোনোবা ৰাইজে ফোন কৰি কিবা এটা ইনফৰমেশ্যন দিব বিচাৰিছে সেই বস্তুটো আপোনালোকৰ কাণত নাযায় কাণত নপৰে তো সেইকাৰণে আপোনালোকৰ স্পেচিফিকেলি এটা এনেকুৱা নাম্বাৰ আপোনালোকে মানে ইয়ে কৰক ইণ্ট্ৰডিউচ কৰক যিবিলাকত আপোনালোকে এদিন বহিব আৰু আপোনালোকে ডাইৰেক্টলি ৰাইজৰ লগত মানে ফেচ টু ফেচ কথা পাতিব পাৰিব জাষ্ট লাইক মন কি বাত যিটো আমাৰ ষ্টাৰ্ট কৰিছে আমাৰ অনেবল নৰেন্দ্ৰ মোদী তো সেনেকুৱা টাইমৰ যদি আমি ৰাজ্য চৰকাৰবিলাকো ষ্টাৰ্ট কৰে আৰু প্ৰত্যেকটো মিনিষ্টাৰে যদি ৰাইজৰ লগত ডাইৰেক্টলি ফেচ টু ফেচ কানেক্ট হয় আমি ভাবোঁ যে বহুতখিনি সমস্যা সমাধান হ'ব আৰু ডাইৰেক্টলি মিনিষ্টাৰে এইবোৰ মানে প্ৰব্লেমছ ইছ্যুজবোৰ ছল্ভ কৰিবলৈ সক্ষম হ'ব এতিয়া কথাটো হ'ল কি আপোনালোকৰ যিখিনি LGBT কমিউনিটিৰ অসমত যথেষ্ট ডাঙৰ শক্তিশালী আপোনালোকৰ ভেটি এটা আছে হয় অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আপোনালোকৰ সদস্য আছে হয় ট্ৰান্সজেণ্ডাৰ প্ৰাইডো আমি অৰ্গেনাইজ কৰিছোঁ আৰু লাষ্ট টাইম আমাৰ ট্ৰান্সজেণ্ডাৰ প্ৰাইডত আমাৰ এছিষ্টেণ্ট ডাইৰেক্টৰ জুৰাছিক ৱৰ্ল্ডৰ টু এছিষ্টেণ্ট ডাইৰেক্টৰ্ছবোৰ আহিছিলে আমি একেলগতে প্ৰাইড ৱাক কৰিছিলোঁ আৰু এই প্ৰাইড ৱাকত আমি দেখিছিলোঁ যে যথেষ্ট সংখ্যক ভিৰ হয় আৰু এইখিনি আপোনালোকৰ মানুহে চৰকাৰৰ কাম কাজত লক্ষ্য কৰি থাকিবনে যে চৰকাৰে আচলতে কাম ঠিকে কৰিছে নে বিভাগবোৰে ঠিকে কাম কৰিছে নে আমোলাবোৰে কাম কৰে নে নকৰে এইবোৰ আপোনালোকে চাবনে নাচায় আজি চাওক সেইখিনি কথা মই ডাইৰেক্টলি কৰোঁ আৰু মইতো কাৰোবাক পৰ্বাও নকৰোঁ আৰু যদি কোনোবাই আমোলাই যদি ভাবিছে যে মই এইবিলাক কথা ডাইৰেক্টলি যদি মিনিষ্টাৰৰ কাণত আপোনালোকৰ প্ৰগ্ৰামৰ থ্ৰু দি যদি দিছোঁ আৰু সিহঁতে যদি কিবা একশ্যন ল'বলৈ বিচাৰে কিন্তু সতৰ্ক হৈ থাকক যোনদিনা আপোনালোকে মোক বয়কট কৰিব এণ্টায়াৰ কমিউনিটিয়ে আপোনাক বয়কট কৰিব আপোনালোকক বয়কট কৰিব সেইটো হ'ল প্ৰথম কথা দ্বিতীয় কথা হ'ল কি আমালোকৰ তীক্ষ্ণ নজৰ সেইকাৰণে ৰাখিছোঁ আমি আজি চাওক 2014ৰ জাজমেণ্ট অহাৰ পিছত অফিচিয়েলছবিলাক মানে চাইলেণ্টলি বহি আছিলে আমি গভৰ্ণমেণ্টক দোষ নিদিওঁ অফিচিয়েলছে যদি কিবা এটা চেন্সিটাইজ হ'লে হয় গভৰ্ণমেণ্টে নিশ্চয় কিবা কৰিলে হয় আপুনি চাব এইখিনি অফিচিয়েলছৰ কাৰণে 3.5 মান্থছ আমাৰ অসম গভৰ্ণমেণ্ট চাইলেণ্টলি বহি আছিলে তাৰপিছত আমি আকৌ এবাৰ PIL মুভ কৰিব লগা হ'ল PIL মুভ কৰাৰ পিছতে আমাৰ অনেবল গুৱাহাটী হাইকোৰ্টে 6 মান্থৰ মানে 3 মান্থছৰ ভিতৰত ৰিকমেণ্ডেশ্যন কৰিব দিছিলে আৰু 6 মান্থৰ ভিতৰত প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন কৰিবলৈ দিছিল কিন্তু কিছুমান আমোলাক দায়িত্বটো দিয়া হৈছে যিবিলাক বেলেগ ডিপাৰ্টমেণ্টৰ সিহঁতৰ কোনো একো নলেজ নাই সিহঁতে শ্ব' অফ কৰে বহুত আপুনি যেতিয়া কথা পাতিবলৈ যাব মানে মই সেইকাৰণে মানে স্মাইলিং ফেচত সিহঁতৰ লগত কথা পাতোঁ মানে সিহঁতে শ্ব' অফ কৰে মানে দে নো অল এণ্ড অল অল ইন অল বাট সিহঁতে একো বুজি নাপায় একো গমে নাপায় সিহঁতৰ ইনডেপ্থ নলেজে নাই যে মানে কমিউনিটিৰ প্ৰব্লেমছ ইছ্যুজবোৰ কি আছে তো সেইকাৰণে মই কৈছোঁ তাৰপিছত আমি 4.5 মাহ হৈ গ'ল মানে 4.5 মাহ হ'বলৈ আহিল এতিয়ালৈকে ৰেকমেণ্ডেশ্যন একো হোৱা নাই আৰু মই ক'লোঁ নহয় যে গভৰ্ণমেণ্ট ইজ ভেৰি মাছ চেন্সিটিভ কাৰণ এই কথাটো এইকাৰণে ক'লোঁ যে যেতিয়া আমাৰ 3 মাহৰ সময়সীমা বান্ধি দিছে বান্ধি দিয়াৰ লগে লগে ফাইনেন্স ডিপাৰ্টমেণ্টে বাজেট এলোকেটেড কৰি ৰাখিছে
কিন্তু সেই বাজেটটো ইউটিলাইজ করা নাই এতিয়ালৈকে কোনো। আর আমি এই কারণে কলো যে বাজেট গভর্নমেন্টের পৰা বাজেট বিলাক ঠিকই আহে ইউটিলাইজ করার বাবে বা রাইজর মানে ইম্প্রুভমেন্ট আর ডেভেলপমেন্টের বাবে, জাস্ট বিকজ এই বাজেট বিলাক ইউটিলাইজ নহয় কারণে বাজেট বিলাক উভতি গুছি যায়, রিকল হয়ে যায় বা উভতি গুছি যায়। তো যার কারণে আমি হয়তো গভর্নমেন্টক ব্লেম দিও, অ্যাকচুয়ালি গভর্নমেন্টর ব্লেম নহয়, অফিসিয়ালস বিলাকে কাম নকরে। এটা তেতিয়াহলে আপনাদের এই অনুষ্ঠানের দ্বারা আপনাদের সরকারক বা সেই সকল আমলাক প্রত্যাহ্বান জানালে যে এতিয়ার পৰা সুপ্রিম কোর্টের যে 377 জিয়া নাই সার আমি এই আমুলা বিলাকৰ ওপৰত স্পেসিফিক্যালি যদি আমাৰ এনআরসি পেটিশন যদি কোনোবাই পঢ়িছে, আমি স্পেসিফিক্যালি কৈছো যে আমি কোনো গভর্নমেন্টক আমি দোষ নিদিও, জাস্ট বিকজ দিস আর দিস অফিসিয়ালস আর নট আন্ডারলাইং উইথ দেয়ার মিন্স মানে যেহেতু হিহঁতে পাওয়ার এটা অ্যাডাপ্ট কৰি ৰাখিছে আৰু হিহঁতে কোনো একো কাম নকৰে ভালকে, যার ফলত এই অফিসিয়ালস কামবোৰ পেন্ডিং হৈ আছে। নহলে যদি পেন্ডিংস নহলহেতেন আপুনি চাব এনআরসি যেটো ফার্স্ট অ্যাপ্লিকেশন, যাতে মেল অবলিক ফিমেল অবলিক আদার্সর অপশন আছে, আদার্সর অপশন থাকা মানে নর্মেলি অ্যালাউইং দ্য ট্রান্সজেন্ডার পার্সন মানে পার্টিসিপেট করার কারণে এনআরসি আপডেশনের বাবে। এতিয়া বহুত কেটা ট্রান্সজেন্ডারে তো মানে হরুতে হয়তো ঘরের পৰা আঁতৰি আহিছে বা মা দেউতাকে হিঁতক ঘরের পৰা বাহির করে দিছে, হিঁতর লগত কোনো এক সম্বন্ধই রাখা নাই, আর যেহেতু হিঁতে ঘরের পৰা ওলাই আহিছে কমিউনিটির মাজত ডাঙর দীঘল হয়েছে, যিবিলাক প্রিন্সিপালস বিলাক ধরে রাখা হয়েছিল যে 1971 এর ডকুমেন্টস বিলাক লাগিব, হেবিলাক হিতে কেনে কে কোর পৰা আনিব, যেহেতু কোর পৰা যেটা বিচ্ছিন্ন হৈ পৰিছে তেতিয়া হয় হিতে কোর পৰা আনিব, আৰু হেটো হেই বিখংগতির কারণে হিতৰ অপচন থাকিও হিতে এপ্লাই কৰিব পৰা নাই। হয়, আপোনালোকে এই সম্পৰ্কে এনআরসি কর্তৃপক্ষৰ হৈতে যোগাযোগ কৰিছিল নাছে? আমি বহুতবাৰ যোগাযোগ কৰিছিলোঁ, তেখেতে আমাক রিপ্লাই দিয়াতকে তেখেতে বিবিসি রেডিওত গৈ পেলে বাইট দিছে আৰু বহুতখিনি বাইট তেখেতে নিজে দিছে যে আমি কমিউনিটির লগত যোগাযোগ মানে ইয়ে কৰিলোঁ, কানেক্টেড হৈ আছো আৰু আমি এই মানে কমিউনিটিৰ কাৰণে আমি নেসেসারি প্রিন্সিপালস এডাপ্ট কৰিম, এইবিলাক আমি উইথ রেকর্ডিং আমি এইবিলাক সুপ্রিম কোর্টত আমি সাবমিট কৰি ৰাখিছোঁ। আৰু যোৱা মাহ মানে লাস্ট মান্থ 28th লাস্ট মান্থ সুপ্রিম কোর্টে আমার ইন্টারভেনশন অ্যাপ্লিকেশনের উপর নোটিস ইস্যু করেছে কেন্দ্রীয় সরকার রাজ্য সরকার। এতিয়া এনআরসি কর্তৃপক্ষৰ পৰা আপোনালোকক কি জনায়ছে আপোনালোকৰ? হয়, এনআরসি ক্ষেত্ৰত পোৱাৰ পিছতো এতিয়া লৈকে এনআরসি অফিসিয়ালসৰ আমাৰ লগত কোনো যোগাযোগ নাই, এতিয়াও কৰা নাই নে? কোনো কৰা নাই, তেতিয়াহলে এনআরসি কৰা নাই। আপুনি সব আৰু এটা বিখংগতি যেটো আপুনি আপোনালোকে নিজে ডাউনলোড কৰি চাব পাৰে, যেটো ক্লেইমস এণ্ড অবজেকশনৰ ফৰ্ম আছে তাতে কোনো সেক্সৰ কোটাই নাই। ট্ৰান্সজেণ্ডাৰ কথাটো আপুনি বাৰু বাদে দিয়ক, নর্মেল মানুহ যিবিলাকৰ নেম আহা নাই এপ্লাই কৰিছিলে হিহঁতে লৰা হয় নে পুৰুষ হয় নে মহিলা হয় ট্ৰান্সজেণ্ডাৰ হয় হিহঁতৰ সেক্সৰ কোটাই নাই, তো সেই কি কোটাৰ ওপৰত ভিত্তি কৰি হিহঁতে ক্লেইমছ এণ্ড অবজেকশ্যনছটো ফাইল কৰিব। তেতিয়াহলে এতিয়া কি কৰা হ'ব আপোনালোকৰ ফালৰ পৰা, এতিয়া কি ব্যৱস্থা ল'ব, কাৰণ এনআরসিৰ যিখন পূৰ্ণ পৰ্যায়ৰ যিখন তালিকা সেইখন ওলাবলৈ আৰু বেছি দিন নাই। সিহঁতে কি এছঅপিত কি কৰিছে, কি কি ডকুমেণ্টছ নেচেচাৰী ধাৰ্য কৰিছে, আমাৰ সেইটোলৈ কোনো লুক আউট নহয়। আমি আমাৰ পেটিশ্যনত স্পেচিফিকেলি মেনশ্যন কৰিছোঁ যে আমাৰ কমিউনিটিৰ কাৰণে আমি ছেপাৰেট প্ৰচিজাৰ্ছ আমাৰ লাগে, আৰু অনেবল সুপ্ৰিম কোৰ্টেও বহুত ক্লিয়াৰলি আমাৰ পেটিশ্যনটো এডমিট কৰাৰ আগতো ক্লিয়াৰলি কৈছে যে দিছ ইজ এ ভেৰি স্পেচিয়েল কেছ আৰু এজ বিকজ দিছ ইজ ভেৰি লেছ ইন নাম্বাৰ চ' দেয়াৰ শ্বুড নট বি এনি প্ৰব্লেম। যদিও বা আমাৰ ফাৰ্ষ্ট টাইমত আমাৰ ফাৰ্ষ্ট এপ্লিকেশ্যন হিয়াৰিঙত তেখেতে কৈছে যে উই হেভ মিছ দ্য বাছ, বাট তাৰপিছত তেখেতে কৈছে যে এজ বিকজ ইউ হেভ এ ভেৰি লেছ ইন পপুলেশ্যন চ' দেয়াৰ উইল বি ন' আদাৰ ডিফিকাল্টিজ। আৰু যোৱা 28 তাৰিখে যোৱা মাহৰ 28 তাৰিখে সুপ্রিম কোর্টে আমার পেটিশনটা এডমিট করেছে আর নোটিস ইস্যু করেছে। এতিয়ালৈকে আপনার এই এলজিবিটি কমিউনিটির কিমান মান মানুষ আছে অসমত বর্তমান? এলজিবিটি সাউক এলজিবিটি ট্রান্সজেন্ডার ট্রান্সজেন্ডার গ্রিন্ডারর যেটা গ্রিন্ডার এটা অ্যাপ্লিকেশন হয় মানে এলজিবিটি ডেটিং অ্যাপ হয়, তো সেই ডেটর মানে সেই অ্যাপ্লিকেশনের মানে যেটু গুগল প্লে গুগলত আছে সেই অ্যাপর সার্ভে মতে 3000 গে পার্সনস আছে রেজিস্টার্ড ইউজার গ্রিন্ডারের মতে, ঠিক আছে, অনলি অসমত।
আৰু প্ল্যানেট ৰোমিওৰ মতে এইখিনি সংখ্যা হ'ল 9000 ঠিক আছে তাৰ লগতে আমাৰ 20000 ট্ৰান্সজেণ্ডাৰ আছে আৰু আমি ভাবোঁ যে এটা যদি ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট আৰু চেন্সিটাইজ কৰি মানে প্ৰত্যেকটো অফিচিয়েলছ ডিপাৰ্টমেণ্টছ স্কুল কলেজ ইউনিভাৰ্চিটি চেন্সিটাইজ কৰা এটা ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট কৰি দিলে যিবিলাক এতিয়াও ভয়তে লুকাই আছে সিহঁতো যদি ওলাই আহে ইট উইল ক্ৰছ মোৰ দেন 60,000 to 70,000 অফ পপুলেশ্যনছ অসমত সেয়া আছিল বিধান বৰুৱা আৰু বিধান বৰুৱাই এইদৰে আপোনাক ক'লে এই কথাখিনি যথেষ্ট গুৰুত্বপূৰ্ণ কথা এল জি বি টি কমিউনিটিৰ কাৰণে এয়া 377 যিখন আইন এই আইনখন যি নতুন ৰায়দান দিয়া হ'ল তাৰপিছত এতিয়া চৰকাৰে কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া এটা গুৰুত্বপূৰ্ণ কথা আৰু এই সম্পৰ্কে আমি কথা পাতিছিলোঁ আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি বৰাৰ সৈতে আৰু এতিয়া ধ্ৰুৱজ্যোতি বৰাৰ সৈতে আমাৰ কথোপকথন এবাৰ আগবঢ়াই লৈছোঁ উচ্চতম ন্যায়ালয়ৰ এক বিশেষ ৰায়দানে সমগ্ৰ ভাৰততে আৰু কেৱল ভাৰততে নহয় সমগ্ৰ বিশ্বতে চৰ্চা লাভ কৰিছে আৰু সেয়া হৈছে যে উচ্চতম ন্যায়ালয়ে আজিৰ পৰা সাংবিধানিকভাৱে সাংবিধানিক বিচাৰপীঠে পাঁচজনীয়া বিচাৰপীঠে এক ৰায়দান কৰিছে আৰু তাক লৈ সমগ্ৰ বিশ্বতে চৰ্চা লাভ কৰিছে আৰু এয়া হৈছে যে এতিয়াৰ পৰা ভাৰতত সমকামিতা আৰু অবৈধ নহয় মোৰ সৈতে আছে ধ্ৰুৱজ্যোতি বৰুৱা মই ধ্ৰুৱজ্যোতিৰ ওচৰলৈ গৈছোঁ আৰু ধ্ৰুৱজ্যোতি এই যিটো 377 এতিয়াৰ পৰা এই যিখন আইন আজি যিখন ৰায়দান কৰা হ'ল উচ্চতম ন্যায়ালয়ে যিখিনি ৰায়দান কৰিলে তাৰপিছতে সমকামী বিবাহ বা সমকামিতাৰ ক্ষেত্ৰত এক সুধি নহয় বুলি বহুতে কৈছে অক্সিজেন পোৱা বুলিও কৈছে কৰণ জোহৰৰ দৰে ব্যক্তিয়ে হয় হয় আজিৰ দিনটো পাতনিতে আপুনি সকলো কথা কৈ দিলে আজিৰ পৰা আমাৰ দেশত আমাৰ ভাৰতবৰ্ষত যিটো সমকামিতা অবৈধ নহয় ইয়াক কোনো ক্ৰিমিনেল অৰ্থাৎ কোনো অপৰাধী ক্ৰিমিনেল কাম নহয় কোনো অপৰাধজনিত ঘটনা নহয় আজি যিটো উচ্চতম ন্যায়ালয়ে যিটো ৰায় দিলে এই ৰায়যোগে আজিৰ পৰা সমগ্ৰ দেশত সমকামিতা বৈধ হৈছে এই সমকামিতা কিন্তু এটা ৰায়ত এটা কথা আছে যে কনচেনচুৱেল হ'ব লাগিব অৰ্থাৎ দুইজনৰ মাজত দুইজনৰ যিজন ব্যক্তিৰ সমকামী ব্যক্তিৰ মাজত দুয়োৰ মাজত সন্মতি থাকিব লাগিব আৰু যিটো হেৰি আছিল যে একগৰাকী দুগৰাকী ব্যক্তিৰ মাজত যি যৌন সম্পৰ্ক বা এইখিনি কথাত আগৰ পৰা যিটো হেটেৰ'ছেক্সুৱেল যিটো ৰিলেশ্যনশ্বিপ আছিল হেটেৰ'ছেক্সুৱেল ৰিলেশ্যনতো আপোনাৰ দুয়োপক্ষৰ মাজত সন্মতি লাগিবই গতিকে মানে যিটো হেটেৰ'ছেক্সুৱেল বা বি সমকামী যি সম্পৰ্ক আছিল আৰু সমকামী সম্পৰ্ক আছিল এতিয়া একেই হৈ পৰিল নহয় জানো এতিয়া একেই পৰিল আচলতে আজি যিটো ৰায়দান কৰিলে সমগ্ৰ যিটো আমি এল জি বি টি কমিউনিটি বুলি কওঁ লেছবিয়ান গে বাইছেক্সুৱেল ট্ৰেঞ্জেণ্ডাৰ সকলোকে আজিৰ যিটো ৰায় আজিৰ ৰায়টোৱে যথেষ্টখিনি সকাহ দিলে আচলতে যিটো কৈ গৈছিল বা আপুনিও কৈ গ'ল পাতনিতে পূৰ্বতে আমাৰ দেশত ভাৰতবৰ্ষত সমকামিতা সম্পূৰ্ণৰূপে অবৈধ আছিল সম্পূৰ্ণৰূপে বেআইনী আছিল কোনো ব্যক্তিয়ে সমকামী বুলি প্ৰমাণিত হ'লে কোনো ব্যক্তিয়ে প্ৰমাণিত হ'লে বা তেওঁ এনেধৰণৰ কাৰ্যত যদি লিপ্ত হয় যদি কোনোবাই যদি গোচৰ ৰুজু কৰে বা গোচৰ তৰ্গে তেনে ক্ষেত্ৰত তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হয় বা পূৰ্বতে তেওঁৰ এনেধৰণৰ ব্যক্তিৰ বিৰুদ্ধে জেইলো হৈছিল সেয়া আছিল কিন্তু আজিৰ পৰা এই বিষয়টো সম্পূৰ্ণৰূপে মুক্ত হৈ পৰিল আৰু এই ৰায়দান যিসকল সমকামী লোক আছে সমকামী ব্যক্তিসকল আছে বা সমগ্ৰ এল জি বি টি কমিউনিটিটোক এই ৰায়টোৱে যথেষ্টখিনি সকাহ দিলে যথেষ্টখিনি আনন্দৰ লহৰ দেখিছোঁ দেশৰ বিভিন্ন প্ৰান্ততো দেখিছোঁ বা অসমতো অসমত যিসকল সমকামী ব্যক্তি তেওঁলোকক যথেষ্টখিনি আনন্দৰ ৰাখি দেখিছোঁ অৱশ্যে এটা কথা সমাজত টেবু চলি আছে সমকামীকে তেওঁলোকে নিজকে সমকামী বুলি পৰিচয় নিদিয়ে ব্যক্তিগত দুই এজনে আপুনি মই সেইটো গম পাওঁ কোন কোন সমকামী কেনেধৰণৰ ব্যক্তি আৰু যিসকলে পৰিচয় দিব বিচাৰিছে তেওঁলোকক যথেষ্টখিনি আনন্দ দেখিছোঁ উল্লাস দেখিছোঁ অসমতো যথেষ্টখিনি দেখিছোঁ আৰু আপুনি আজি যদি চাই টুইটাৰত এতিয়া বিভিন্নজনে হয় ইয়াক আদৰণি জনাইছে বহুতো বলিউডৰ কেইবাজনো আগশাৰীৰ অভিনেতা পৰিচালক হয় বহুতে আদৰণি জনোৱা দেখা গৈছে হয় সমগ্ৰ এতিয়া বলিউড জগতখনেই এই যিটো উচ্চতম ন্যায়ালয়ৰ যিটো ৰায় যথেষ্টখিনি আদৰণি জনাইছে আপুনি যদি কৈ গ'ল কৰণ জোহৰে টুইট কৰিছে তেওঁ কৈছে যে এই ৰায়ৰ ফলত ভাৰত দেশে এটা অক্সিজেন পালে টুইট কৈছে আমিৰ খানে আদৰণি জনাইছে টুইট কৰিছে অক্ষয় কুমাৰো আদৰণি জনাইছে সলমান খানেও আদৰণি জনাইছে আয়ুষ্মান খুৰানে আদৰণি জনাইছে আলিয়া ভাটে আদৰণি জনাইছে আচলতে সমগ্ৰ বলিউড জগতখনেই আজিৰ যিটো ৰায় উচ্চতম ন্যায়ালয়ে যিটো ৰায়দান কৰিলে তাক লৈ আদৰণি জনাইছে আৰু এই ৰায়ে অদূৰ ভৱিষ্যতে দেশৰ যিটো সমকামীসকললৈ যিটো বিৰূপ ভাৱ থাকে যিটো অৱহেলা থাকে বা সমকামী যেনেধৰণৰ কটু মন্তব্য কৰা হয় বা যেনেধৰণৰ সমাজত যিটো বিভেদৰ দৃষ্টিৰে চোৱা হয় এনেধৰণৰ দৃষ্টিভংগীসমূহ দূৰ কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে এতিয়া যিটো প্ৰশ্ন জাগিব পাৰে আৰ্টিকল 377 কি আজি যিটো আৰ্টিকল 377 যিহেতু ৰদ কৰিলে পূৰ্বতে আৰ্টিকল 377 1860 যিটো ইণ্ডিয়ান পেনেল কোড বা ভাৰতৰ দণ্ডবিধি আইন আছিলে তাতে ব্ৰিটিছৰে আইন আছিলে সেই দণ্ডবিধি আইনৰ অধীনত
1868 দণ্ডবিধি আইনৰ অধীনত এই সমকামিতা সম্পূৰ্ণৰূপে অবৈধ আছিলে, বেআইনী আছিলে আৰু তেতিয়া শাস্তি বিহা হৈছিলে। আৰু সেই যিখন আইন আওপৰণী আইন বৰ্তমানেও বাহাল আছিলে, আজি পৰ্যন্ত বহাল আছিলে। কিন্তু কিছুদিন পূৰ্বে অৰ্থাৎ কেইবছৰমান পূৰ্বে দিল্লী উচ্চতম ন্যায়ালয়ে এই সম্পৰ্কে এটা ৰায়দান দিছিলে আৰু তাৰপিছত এই বিষয়টো সমগ্ৰ বিষয়টো সুপ্ৰিম কোৰ্ট পালেগৈ। হয় হয়, দিল্লী উচ্চতম ন্যায়ালয়ে ক্ষমা কৰিব, দিল্লী উচ্চ ন্যায়ালয়ে 2009 চনত এক ৰায় দিছিলে। 2009 চনত ৰায়টো কি আছিলে, 2009 চনৰ ৰায়যোগে দিল্লী উচ্চ ন্যায়ালয়ে কৈছিলে যে সমকামিতা বেআইনী নহয়, সমকামিতা কোনো ক্ৰিমিনেল কাম নহয়, ডিক্ৰিমিনেলাইজ কৰিছিলে। তাক এই মোৰ উপযুক্ত মোৰ অসমীয়া শব্দটো প্ৰতিশব্দটো অহা নাই, আচলতে যিটো বেআইনী বুলি যিটো আগৰ পূৰ্বতে যিটো ৰায়দান কৰিছিলে তাক বেআইনীকে তাত আইনী মৰ্যাদা দিছিলে। আৰু পৰৱৰ্তী সময়ত পুনৰ বিষয়টো যিহেতু দিল্লী উচ্চ ন্যায়ালয়ে যেতিয়া ক'লে যে সমকামিতা অপৰাধ নহয়, সমকামিতা বেআইনী নহয়, তাক লৈ পুনৰ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিলেগৈ যথেষ্টকেইটা পক্ষ। পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়ে 2013 চনৰ 10 ডিচেম্বৰত এক ৰায় দিছিলে, ৰায়দানযোগে কৈছিলে যে দিল্লী উচ্চ ন্যায়ালয়ে যিটো ৰায় দিছে সেইটো ৰায় আচলতে সাংবিধানিকভাৱে সেইটো ৰায়টো কিন্তু বৈধ নহয়, যিহেতু এখন আইন যেতিয়া আনিব পাৰিব, আইনটো পাৰ্লিয়ামেণ্টে আনিব, সংসদে আনিব বা সদনে আনিব, গোটেই এখন নতুনকৈ এখন আইনক মৰ্যাদা দিয়াৰ ক্ষেত্ৰত এয়া ন্যায়পালিকাৰ কোনো অধিকাৰ নাই বুলি হয়। 2013 চনত সেইখন পাৰ্লিয়ামেণ্টলৈ, সুপ্ৰিম কোৰ্টৰ পৰা পাৰ্লিয়ামেণ্টলৈ পঠিয়াই দিছিলে। আৰু এই ক্ষেত্ৰত আমাৰ কেইবাগৰাকী ৰাজনীতিকে এয়া পাছ মানে বিলখন উত্থাপন কৰাৰ কাৰণে চেষ্টা কৰিছিলে। হয় হয়, আমি যদি কওঁ শশী থাৰুৰ, হয় কংগ্ৰেছৰ ফালৰ পৰা শশী থাৰুৰে 2015 চনত তেওঁৰ ফালৰ পৰা এখন আইন উত্থাপন কৰিবলৈ যত্ন কৰিছিলে, তেওঁ য'ত তেওঁৰ ফালৰ পৰা যিখন প্ৰাইভেট মেম্বাৰৰ বিল যোগে তেওঁ ক'ব সদনত উত্থাপন কৰিছিলে যে সমকামিতাক আইনী মৰ্যাদা দিয়া উচিত। অৱশ্যে তেওঁ যিখন বিল, সেই বিলখনত তেওঁ জয়ী হ'ব নোৱাৰিলে, 74 আইনখনৰ বিৰুদ্ধে 74 হেৰি ভোট পালে, তাৰ সমৰ্থনত মাত্ৰ 26টাহে পালে, অৰ্থাৎ আৰু এতিয়া দেখিছোঁ যে কেৱল ভাৰতে যেন এক নতুন এই ভাৰতৰ যি সামাজিক পৰিৱেশটো হয় এই আইনখনে নিশ্চিতভাৱে সলনি কৰি দিব। হয় ভাৰতৰ, হয় ভাৰতৰ সমাজে নিশ্চিতভাৱে সলনি কৰিব, যিটো ভাৰতীয়ৰ পূৰ্বৰ যিটো সমাজ ব্যৱস্থা, ভাৰতীয় সমাজ যথেষ্টখিনি ৰক্ষণশীল আছিল, বৰ্তমান সময়ত ভাৰতবৰ্ষখন যথেষ্টখিনি সলনি হৈছে, যিটো সময়ৰ পৰিৱৰ্তন হৈছে আৰু সময়ৰ সৈতে খাপ খুৱাই সকলো আগবাঢ়ি যাবই লাগিব। হয়তো উচ্চতম ন্যায়ালয়ে 5-জনীয়া যিটো সাংবিধানিক বিচাৰপীঠ আছিলে, সাংবিধানিক বিচাৰপীঠে এনে গোটেই বিষয়বোৰ লক্ষ্য কৰিলে, সমগ্ৰ বিষয়বোৰ সময়ৰ সৈতে লক্ষ্য ৰাখি আৰু তেওঁলোকৰ ফালৰ পৰা যিটো আইন, যিটো ৰায় দিলে, সেই ৰায়ৰ জৰিয়তে সমকামিতাক বৈধতা প্ৰদান কৰিলে। আৰু যদি এই সমগ্ৰ যদি বিষয় আছিলে, এই সমগ্ৰ বিষয়টো 1991 চনতে আৰম্ভ হৈছিল, 1991 চনতে এইডছ ভেদভাৱ বিৰোধী মঞ্চ আন্দোলন নামৰ এটা সংস্থাই 1991 চনতে এই বিষয়টো তেতিয়া দিল্লী উচ্চতম ন্যায়ালয়ত বা দিল্লী উচ্চ ন্যায়ালয়ত উত্থাপন কৰিব বিচাৰিছিলে আৰু সমগ্ৰ উত্থাপন কৰিম বুলি 1994 চনত তেওঁলোকে উত্থাপন কৰিছিলে। আৰু পৰৱৰ্তী সময়ত নাচ ফাউণ্ডেশ্যনে এই সমগ্ৰ বিষয়টো, নাচ ফাউণ্ডেশ্যনে 2011 চনত উচ্চতম ন্যায়ালয়ত এই বিষয়টো উত্থাপন কৰে আৰু তেতিয়াৰে পৰা উচ্চতম ন্যায়ালয়ত এই সমগ্ৰ বিচাৰ প্ৰক্ৰিয়া চলি আছিল। তাৰ সমান্তৰালভাৱে দিল্লী উচ্চ ন্যায়ালয়তো বিচাৰ প্ৰক্ৰিয়া চলি আছিল। মই আৰু এটা কথা আপুনি যদি অনুমতি দিয়ে মই কওঁ উত্থাপন কৰিব বিচাৰিছিলোঁ, যেতিয়া নাচ ফাউণ্ডেশ্যনে বিষয়টো প্ৰথম অৱস্থাত যেতিয়া দিল্লী উচ্চ ন্যায়ালয়ত যেতিয়া তেওঁলোক গৈছিল, তেতিয়া তেওঁলোকে এটা যুক্তি দেখাইছিল যে ভাৰতবৰ্ষত সমকামী লোকসকলক গ্ৰেপ্তাৰ কৰা হৈছে, তেওঁলোকক শাস্তি প্ৰদান কৰা হৈছে। তেতিয়া দিল্লী উচ্চ ন্যায়ালয়ে এটা কথা কৈছিলে যে বিষয়টো লুকাছ টেণ্ডি নাই, আচলতে তেওঁলোক ওচৰীয়া পক্ষৰ ফালৰ পৰা ক'ব নোৱাৰিছিলে যে কিমান সংখ্যক লোক গ্ৰেপ্তাৰ কৰা হৈছে, গতিকে বিষয়টো লুকাছ টেণ্ডি নাই বুলি কৈছিলে আৰু সেয়ে পুনৰ তেওঁলোকে উচ্চতম ন্যায়ালয়ে কাষ চাপিছিলে। তেতিয়া উচ্চতম ন্যায়ালয়ে পুনৰ ৰায় কৰি বিষয়টো পুনৰ দিল্লী উচ্চ ন্যায়ালয়লৈ পঠিয়াই দিছিলে বিষয়টো চাবলৈ। আৰু তাৰ পৰিপ্ৰেক্ষিততে 2009 চনত দিল্লী উচ্চ ন্যায়ালয় যিটো ৰায় দিছিলে, সেই ৰায়টো সমকামীসকলৰ পক্ষত আহিছিলে। আৰু বাকী পৰৱৰ্তী সময়ত যি হ'ল সমগ্ৰ দৰ্শকসকলে নিশ্চয় জানিছে, দেশবাসীসকলে নিশ্চয় জানিছে, অন্ততঃ আজিৰ দিনটো সমকামিতা বৈধ হ'ল। সমকামিতা ভাৰতে যেন সমকামিতাৰ বৈধতাৰ ক্ষেত্ৰত বহু দেশৰ লগত এতিয়া খোজ মিলাবলৈ আগবাঢ়ি গৈছে। এতিয়া কথাটো হ'লগৈ, আমাৰ এনেকুৱা আছে যে অসমৰ যদি প্ৰেক্ষাপটৰ কথা এটা কওঁ, অৱশ্যে এই সন্দৰ্ভত আমি অনুমতি নাই কাৰণে মই তেওঁৰ নামটো ক'ব নিবিচাৰিম। এগৰাকী অসমৰ এগৰাকী সাহিত্যিক, তেওঁৰ কন্যা বিদেশত থাকে আৰু বিদেশত থকা সেইগৰাকী কন্যাই এগৰাকী মহিলাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে। মানে অসমৰো এতিয়া এনেকুৱা হয়তো মানুহ আছে যে যিসকলে সমলিংগৰ বিবাহত
বিশ্বাস কৰে বা সমলিংগ বিবাহ কৰিব খোজে এতিয়ালৈকে সেইটো বাৰু বিদেশত কৰিছে তাতে বিদেশত বিভিন্ন দেশত সেয়া আইনী মৰ্যাদা দিয়া হয় এতিয়া অসমত বা ভাৰতত আইনী মৰ্যাদা দিয়া নাছিলে হয়তো বহুতে বিচাৰিব যে সমলিংগৰ বিবাহৰ ক্ষেত্ৰত তেওঁলোকে হয়তো বিচাৰিব এতিয়া এয়া সম্ভৱ হৈ উঠিব হয় হয় আজি উচ্চতম ন্যায়ালয় নাইৰ পিছত এয়া সম্পূৰ্ণ সম্ভৱ হৈ উঠিব যিটো আইনী মৰ্যাদা আছিলে আজিৰ পৰাই পালে বুলি ক'লে যদি ভোট কৰা নহ'ব আৰু হয়তো অদূৰ ভৱিষ্যতে দেখিম বা দুই এদিনতে দেখিম সমকামীসকলৰ বিবাহ হ'ব আগতে বিবাহ হৈছিলে লুকাই চুৰকে হৈছিলে বা আগতে বিবাহ হৈছিলে য'ত নাছিলে আৰু ইয়াৰ পৰা এতিয়াৰ পৰা আইনী মৰ্যাদা মৰ্যাদাৰ সৈতে তেওঁলোকে বিবাহ সম্পন্ন কৰিব পাৰিব এতিয়া বিদেশৰ ক'ত ক'ত আছে এতিয়া যথেষ্ট বিদেশৰ ক'ত ক'ত আছে বিদেশৰ আছে নেডাৰলেণ্ডত প্ৰথম পোনপ্ৰথমবাৰৰ বাবে নেডাৰলেণ্ডে সমকামিতাক বৈধতা দিছিলে তাৰ পৰৱৰ্তী অন্যান্য অন্যান্য দেশসমূহত জাৰ্মানীত সমকামিতা সম্পূৰ্ণৰূপে বৈধ তেনেকৈ বহুতকেইখন দেশ আছে য'ত সমকামিতাক সম্পূৰ্ণৰূপে বৈধ মৰ্যাদা প্ৰদান কৰা হৈছে এই মুহূৰ্তত মই ধ্ৰুৱজ্যোতি আপোনাক মই ৰখাব বিচাৰিছোঁ এতিয়া চাওক যে বিশ্বৰ বিভিন্ন দেশত এতিয়া সমকামিতাক লৈ কিন্তু এতিয়া যুদ্ধ চলি আছে আইনী যুদ্ধ চলি আছে বিশ্বৰ বিভিন্ন দেশত এতিয়া সমকামিতাৰ যি আইনী ন্যায্যতা আইনী ন্যায্যতাৰ কাৰণে এতিয়া বিভিন্ন দেশে এতিয়া চেষ্টা কৰি আছে সমকামীসকলে চেষ্টা কৰি আছে বিভিন্ন দেশত এতিয়া চলি আছে এতিয়া কথাটো হ'ল যে ভাৰতে এতিয়া সমকামিতাৰ মৰ্যাদা লাভ কৰিলে সমকামিতা বিবাহ বা সমকামিতা সম্পৰ্কৰ ক্ষেত্ৰত এতিয়া মৰ্যাদা লাভ কৰিলে কিন্তু ইয়াক লৈ ভাৰতৰ সমাজখনত এতিয়াও আপুনি ক'ব নোৱাৰে যে ভাৰত এতিয়া ৰক্ষণশীল নহয় বুলি ক'ব নোৱাৰে কিন্তু ভাৰতৰ এই ৰক্ষণশীল সমাজত এই আইন প্ৰণয়ন হোৱাৰ পিছত এতিয়া সমাজত কিদৰে প্ৰভাৱ পৰিব পাৰে হয় এতিয়া এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথা সেইটো এতিয়া ভাৰতীয় সমাজে সমকামিতাক কেনেদৰে গ্ৰহণ কৰে আচলতে সমকামিতাক ভাৰতীয় সমাজখনে গ্ৰহণ কৰিবনে নাই আজি যিটো আইনীভাৱেহে যিটো বৈধতা প্ৰদান কৰা হ'ল কিন্তু আইন হ'লেও সমাজৰ সকলো লোকে ইয়াক যে স্বীকাৰ কৰিব তাৰ কোনো ধৰণৰ নিশ্চয়তা নাই এতিয়াও এই সমগ্ৰ বিষয়টো ছেক্স আচলতে ছেক্সক লৈ আলোচনা সম্পূৰ্ণৰূপে আমাৰ ভাৰতীয় সমাজখনত টাবু কোনো ধৰণে আলোচনা কৰিবই নাপায় এতিয়াও মুকলিকৈ আলোচনা কৰিব নাপায় এতিয়া হয়তো আপুনি মই এই বিষয়টো আলোচনা কৰি আছো এতিয়াও বহু দৰ্শকে হয়তো আমাৰ ওপৰত অসন্তুষ্টি প্ৰকাশ কৰিব আমি কিয় এতিয়াও এই সমগ্ৰ যৌন সম্বন্ধীয় সকলো আলাপ আলোচনা কৰা মুকলিকৈ কৰা নহয় সম্পূৰ্ণৰূপে আচলতে এটা ৰুমত দুজন ব্যক্তিয়ে কৰা আলোচনা বা বন্ধু সমাজত লুকাই চুপকে কৰা এতিয়াও আলোচনা গতিকে ভাৰতীয় সমাজখন যে তাক গ্ৰহণ কৰিব এতিয়াই গ্ৰহণ কৰিব তাৰ কোনো নিশ্চয়তা নাই আচলতে ভাৰতীয় সমাজ বুলি নাই যদিও পশ্চিমীয়া সমাজখন যথেষ্ট উদাৰ পশ্চিমীয়া বহুকেইখন দেশে এতিয়া সমকামিতাক বৈধতা লৈছে আদৰি লৈছে বৈধতা প্ৰদান কৰিছে কিন্তু সেই পশ্চিমতো এতিয়াও প্ৰত্যেকখন দেশে কিন্তু এতিয়াও আদৰি লোৱা নাই বিশেষকৈ যদি আমি ধৰ্মীয় দৃষ্টিভংগীৰে চাওঁ ধৰ্মীয় দৃষ্টিভংগীৰে চালে কোনো এটা ধৰ্মৰ ফালৰ পৰা কিন্তু সমকামিতাক আদৰি লৈছে বুলি ক'ব নোৱাৰোঁ আমি বাতৰি কাকত সঘন বাতৰি কাকত যিবোৰ খবৰ ওলাই পাই পঢ়োঁ আমাৰ হিন্দু ধৰ্মাৱলী লোক যিসকল ধৰ্মগুৰু আছে বা বৰ্তমান সময়ৰ কথা কৈছোঁ যিসকল ধৰ্মগুৰু আছে ধৰ্মীয় নেতা আছে তেওঁলোকেও সমকামিতাক লৈ তেওঁলোকৰ যিবোৰ মন্তব্য আছে তেওঁলোকে কেতিয়াও সমৰ্থন কৰা দেখা নাই মুছলমান সমাজৰ পৰাও এনে দেখিছোঁ বা খ্ৰীষ্টান ধৰ্মগুৰুসকলৰ মাজৰ পৰাও এনেধৰণৰ সমৰ্থন কৰা আমি কেতিয়াও দেখা নাই হয় বিশেষকৈ আমি যদি যাওঁ মানে যিটো খ্ৰীষ্টান যিখন আকৌ কৈছোঁ যিসকল মানে খ্ৰীষ্টান ধৰ্মগুৰু বিভিন্ন সময়ত আমি বিভিন্ন ধৰণৰ বক্তব্য পাই আছোঁ সমকামিতাক বিৰোধী এয়া এগেইনষ্ট গড বা সম্পূৰ্ণ ঈশ্বৰৰ বিৰোধী বুলি কৈ আছে বা ইছলাম যিসকল ধৰ্মগুৰু আছে বিভিন্ন দেশত টেবু হৈ আছে আজি আইনখন প্ৰণয়ন কৰা হ'ল আজি বলবৎ কৰা হ'ল আজিৰ পৰা বলবৎ হ'ল আৰু ইয়াৰ পিছত ভাৰতে কিদৰে আদৰি ল'ব সেয়া আমি সময়ত লক্ষ্য কৰিম।